আপোনাৰ কাখলৈ আহিছো মৰিয়নীৰ সমষ্টিৰ মৰিয়নী সমষ্টিৰ চাৰিবাৰৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ এক কঠোৰ সিদ্ধান্ত যে তেওঁ কংগ্ৰেছ ত্যাগ কৰিব ক্ৰমাগতভাৱে চাৰিবাৰকৈ তেওঁ নিৰ্বাচিত হৈছে মৰিয়নী সমষ্টিৰ পৰা আৰু সেই গৰাকী কংগ্ৰেছী নেতাই কংগ্ৰেছ ত্যাগ কৰিবলৈ ওলাইছে এই মুহূৰ্তত আপোনাৰ পৰা জানিব বিচাৰিম যেতিয়া তেওঁ নিশাই মৰিয়নীৰ পৰা গুৱাহাটীলৈ ৰাওনা হৈছে এই মুহূৰ্তত সমষ্টিবাসীৰ মাজত কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বা কংগ্ৰেছ নেতা গৰাকীৰ এই সিদ্ধান্তৰ মূল কাৰণ কি হ'ব পাৰে কি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এইখিনি মুহূৰ্তত চাওক জয়ন্ত 2006 চনৰ পৰা কংগ্ৰেছৰ চাৰিবাৰ বিধায়ক ৰূপজ্যোতি কুৰ্মী বিজেপি গমনক লৈ আচলতে বহু পূৰ্বৰ পৰা আলোচনা হৈ আছিল পূৰ্বতেও তেওঁ বিজেপিলৈ যোৱাৰ কথা উল্লেখ কৰিছিল কিন্তু মাতৃৰ সপোনৰ দোহাই দি তেওঁ পুনৰ সেই যি সিদ্ধান্ত সলনি কৰা বুলি কৈছিল মাতৃৰ যি আধৰুৱা কাম সেইখিনি তেওঁ কংগ্ৰেছত থাকিয়ে পূৰণ কৰিম বুলি তেওঁ কথা দিছিল কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে যে যিহেতু নিৰ্বাচন যিটো হৈ গ'ল বিধানসভা নিৰ্বাচন হৈ গ'ল তেওঁ জয়ী হ'ল কিন্তু তাৰ পূৰ্বৰ পৰা তেওঁ এটা অনানুষ্ঠানিকভাৱে কিছুমান কথা কৈ আহিছিল যে যদি বিজেপিলৈ যায় তেওঁ হয়তো জয়ী হৈ যাব কিন্তু নিৰ্বাচন পূৰ্বে তেওঁ নাযায় এনেকুৱা ধৰণৰ কথা ওলাই আছিল যেতিয়া এই নিৰ্বাচনত তেওঁ জয় লাভ কৰিলে তাৰ পাছৰ পৰা তেওঁ আচৰণ বা তেওঁ যিখিনি কথা বতৰা দেখি আমি অনুমান কৰিছিলোঁ হয়তো হিমন্ত বিশ্ব শৰ্মাৰ লগত পূৰ্বৰ পৰা যিহেতু তেওঁ ঘনিষ্ঠ আছিল আৰু সেইবাবে আচলতে তেওঁ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতি কিন্তু আগতে যিধৰণে চৰকাৰ বিজেপি চৰকাৰৰ প্ৰতি সৰ্বানন্দ সোণোৱালৰ দিনত যেনেধৰণে এক ক্ষোভ প্ৰকাশ কৰিছিল বা মুকলিকৈ বিষোদগাৰ প্ৰকাশ কৰিছিল কিছুমান ক্ষেত্ৰত কিন্তু হিমন্ত বিশ্ব শৰ্মাৰ ক্ষেত্ৰত কিন্তু তেনেকুৱা দেখা নগৈছিল আৰু যেতিয়া আমি দেখিছিলোঁ দিছৈবেলীৰ যি ঘটনা সংঘটিত হৈছিল নগাঁও উগ্ৰপন্থীয়ে তেওঁলৈ যি গুলীচালনা ঘটনা হৈছিল তাৰপাছত তেওঁ গুৱাহাটীলৈ ৰাওনা হৈছিল আৰু মুখ্যমন্ত্ৰীক নিজে তেওঁ স্মাৰকপত্ৰ প্ৰদান কৰিছিল আৰু সেই গুৱাহাটীৰ পৰা উভতি অহাৰ পাছতে আচলতে তেওঁৰ সম্পূৰ্ণ ভাষ্য সলনি হয় হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতি তেওঁ মুকলিকৈ সমৰ্থন আগবঢ়ায় হিমন্ত বিশ্ব শৰ্মাৰ কৰ্ম কাম কাজক লৈ তেওঁ সন্তুষ্টি প্ৰকাশ কৰে এনেধৰণৰ কথাখিনি চলি থকাৰ মাজতে তেওঁ আমি যিখিনি আমাৰ ভিতৰুৱা খবৰমতে গম পাইছিলোঁ তেওঁ দলীয় যিখিনি কৰ্মী আছিল মণ্ডল কংগ্ৰেছৰে হওক বা তেওঁ যুৱ কংগ্ৰেছে সেইসকলৰ লগত তেওঁ মিলিত হৈছিল ঘনে ঘনে তেওঁ গোপন বৈঠকত মিলিত হৈছিল আৰু তেওঁলোকক এটা কথা অৱগত কৰিছিল যে তেওঁ বিজেপিক তেওঁ যাব বিচাৰে আৰু তেওঁক নিমন্ত্ৰণ জনোৱা হৈছে আমন্ত্ৰণ জনোৱা হৈছে তেওঁক বিজেপিলৈ হিমন্ত বিশ্ব শৰ্মাই নিজে তেওঁক আমন্ত্ৰণ জনাইছিল বুলি কংগ্ৰেছ কৰ্মীসকলৰ আগত তেওঁ অৱগত কৰিছিল আৰু কৈছিল যে যিহেতু মই চাৰিবাৰকৈ বিধায়ক হৈ আছোঁ পূৰ্বতেও মই বিধায়ক হৈ পিনি কিন্তু সমষ্টিৰ যেনেধৰণে উন্নয়ন কৰিব লাগিছিলে মই উন্নয়ন কৰিব পৰা নাই আৰু সেইবাবে মই বিজেপিলৈ যোৱাটো প্ৰয়োজন হৈ পৰিছে কাৰণ যিহেতু সমষ্টিটো উন্নয়ন কৰিব লাগিব আৰু তেওঁ হয়তো অনুভৱ কৰিছিল যে তেওঁ কংগ্ৰেছত থাকি হয়তো এনে যেনেধৰণে সমষ্টিবাসী উন্নয়ন কৰিব লাগে কৰিব পৰা নাই তেনেকুৱা ধৰণৰ তেওঁ হয়তো অনুমান কৰিছিল আৰু সেই বিষয়ে তেওঁ কংগ্ৰেছ কৰ্মীসকলৰ আগত অৱগত কৰিছিল তেতিয়া কংগ্ৰেছ কৰ্মীসকল কিছুৱে তেওঁক আশংকা প্ৰকাশ কৈছিল যে যিহেতু বিজেপি দলৰ বিধায়ক পৰ্যাপ্ত আছে তেনে অৱস্থাত আপোনাক কিয় তেওঁলোকে গ্ৰহণ কৰিব তেনে ক্ষেত্ৰত কৈছে যে মোক হিমন্ত বিশ্ব শৰ্মাই নিজেই এই ক্ষেত্ৰত মোক নিমন্ত্ৰণ জনাইছে বাকী কোনো কথা নাজানো মই অন্ততঃ সমষ্টিটো উন্নয়নৰ খাতিৰত বা যিহেতু যুৱ কংগ্ৰেছীসকলে যিধৰণে আগতে পূৰ্বতে কাম পাইছিল বা যিধৰণে তেওঁলোকে বিভিন্ন ঠিকা ঠুকুলি পাইছিল বা বিভিন্ন কাম পাইছিল কিন্তু এনে অৱস্থাত আচলতে দীৰ্ঘদিনে তেওঁলোকে সেই কামসমূহৰ পৰা যিহেতু বিজেপিৰ এটা যিহেতু এটা পক্ষ সক্ৰিয় হৈ পৰিল সমষ্টিটোত তেনে ক্ষেত্ৰত আচলতে বিজেপি যি ক্ষমা কৰিব যিসকল কংগ্ৰেছ কৰ্মী আছিল সেই কংগ্ৰেছ কৰ্মীসকলেও বিচাৰি আছিল যে তেওঁলোকেও সক্ৰিয়তাৰে সমষ্টিটোৰ বিভিন্ন কাম পাওক বা তেওঁলোকে কাম কৰক আৰু এই ক্ষেত্ৰত এতিয়া আমি যিটো গম পাইছোঁ আমি বিভিন্ন কংগ্ৰেছ কৰ্মীৰ লগত কথা পাতিছোঁ তেওঁলোকে পৰোক্ষভাৱে আচলতে এটা কথা কৈছে যে যদি ৰূপজ্যোতি কুৰ্মী বিজেপিলৈ যায় তেতিয়াহ'লে কোনো ধৰণৰ তেওঁলোকৰ অসন্মতি নাথাকে সন্মতি জনাব যদিও মুকলিকৈ প্ৰকাশ কৰা নাই তেওঁলোকে কিন্তু এটা কথা কৈছে যে ৰূপজ্যোতি কুৰ্মী বিজেপিলৈ যোৱাটো তেওঁলোকে বেয়া পোৱা নাই ভাল পাইছে কিন্তু মুকলিকৈ কোনো কথা প্ৰকাশ কৰিব বিচৰা নাই এই মুহূৰ্তত কিন্তু আৰু এটা কথা এইখিনিতে চাবলগীয়া হৈছে যে তেওঁ যি মৰিয়নী সমষ্টিৰ আটাইতকৈ বেছি ভোট লাভ কৰি য'ত জয়ী হৈছিলে চেলেংহাট অঞ্চলৰ পূব লাহিং এই সময় যিসকল লোক আছে কংগ্ৰেছী লোক আছে জ্যেষ্ঠ কংগ্ৰেছী লোক আছে সেই লোকসকলে কিন্তু এটা কথা তেওঁ কৈছে যে আপুনি কংগ্ৰেছ যাব পাৰে আপুনি কংগ্ৰেছ এৰি যাব পাৰে কিন্তু আমি কিন্তু কংগ্ৰেছ এৰি নাযাওঁ সেই তেনেকুৱা ধৰণৰ কথা আমি শুনিবলৈ পাইছোঁ বহুত তেওঁ বহুত জ্যেষ্ঠ কংগ্ৰেছীক তেওঁ বুজাবলৈ চেষ্টা কৰিছে যে বিজেপিলৈ গ'লে তেওঁ সমষ্টিটো উন্নয়ন কৰিব পাৰিব এনে ক্ষেত্ৰত তেওঁ জ্যেষ্ঠ কংগ্ৰেছীক বুজাবৰ কাৰণে এতিয়াও চেষ্টা কালি যিহেতু তেওঁ যে গুৱাহাটীলৈ যোৱাৰ পূৰ্বে কেইবাখনো বৈঠকত তেওঁ মিলিত হৈছিল পূবলাহিঙৰ লোকসকলৰ লগত মিলিত হৈছিল পুখুৰীয়া এখন সভাত তেওঁ মিলিত হৈছিল এই সমগ্ৰ ঘটনা বুলি আমি এটা কথা ক'ব পাৰোঁ যে অধিকাংশ কংগ্ৰেছে অৰ্থাৎ 90% কংগ্ৰেছ কৰ্মী আচলতে ৰূপজ্যোতি কুৰ্মী বিজেপিলৈ যোৱাটোক
সমর্থন জানাইছে আর বিজেপি দলের কথা যদি কোলকে কিন্তু এই মুহূর্তে কোনো ধরনের প্রতিক্রিয়া প্রকাশ করা নাই। আর একটা কথা পূর্বতে উল্লেখ করব, একটা কথা উল্লেখ করব লাগবে যে পূর্বতে যেটা বিজেপি যাব বলে যেটা রূপজ্যোতি কুমি ওলায় এই বিষয়টি যেটা ওলায় তো বিজেপি কর্মী সকলে বিরোধিতা করার এক পরিকল্পনা করে বা বিরোধিতা করে, কিন্তু এই মুহূর্তে দেখবলে পাওয়া গেছে যে বিজেপি কর্মী সকল বা বিজেপি যখন লোক আছে বা নেতৃত্ব আছে সকলে কিন্তু কোনো ধরনের প্রতিক্রিয়া প্রকাশ করা। আমি কালি কেবাগী বিজেপি নেতার কথা পাতি কৈছে যে আমি এটা বর্তমান কোনো ধরনের প্রকাশ নকরো, যদি যেটা শিক্ষক মহলে যে দলের শিক্ষক মহলে যে সিদ্ধান্ত গ্রহণ করে সেই সিদ্ধান্ত আমি মানি লম। তো মানে কিছু কথা আর কথা গম পাইছে, যদি আজি আজি তারিখ যদি মুখ্যমন্ত্রী যদি সর্বানন্দ সোনোয়াল হলে তো কিন্তু এই পদ পদবন্ত বেলেগ হলে হয়। হিমন্ত বিশ্ব শর্মার যেহেতু এটা মুখ্যমন্ত্রী আর হিমন্ত বিশ্ব শর্মার রুখত পড়ার ভয়ত আসলে বহু বিজেপি কর্মী এটা কোনো ধরনের কথা প্রকাশ করা নাই। জ্যোতিপ্রসাদ।